কৰোৰা মিনি ষ্টেডিয়ামত এটা আমাৰ জুবিন গাৰ্গ ষ্টেডিয়াম এই দোস্ত আগতে আছিল আমাৰ থিয়েটাৰখন এখন ফিল্ডত পাতা হৈছিল তাৰপিছত থিয়েটাৰখন এবাৰ পাতা হ'ব আগত দেখি আমি আপোনালোকক এইটো দেখাই আছোঁ পাতটো তাতে আৰু আমাৰ এইখন কৰোৰা মিনি ষ্টেডিয়াম আছিল এতিয়া আমাৰ নাম থোৱা হৈছে জুবিন গাৰ্গ মিনি ষ্টেডিয়াম আমাৰ ইয়াত জুবিন দা ফাংচনতে আহিছিল আৰু তেখেতৰ ইয়াত খেলা খেলিব বহুত হুটা আছিল কিন্তু আমাৰ দুখৰ কপাল জুবিন দা ইয়াত খেলা খেলিব নাপালে সেইকাৰণে এইখন ষ্টেডিয়ামৰ নাম আমি জুবিন গাৰ্গ মিনি ষ্টেডিয়াম ৰখা হৈছে আপোনালোকে গমে পাব গুগলত সাৰ্চ কৰিলে পাই যাব জুবিন গাৰ্গ মিনি ষ্টেডিয়াম বুলি মাৰিলে পাই যাব সব ইয়াত আহি যাব আৰু এফালে আমাৰ ষ্টেডিয়ামৰ কাম বহুত চলি আছে বহুত কাম বাকি আছে আগতে থিয়েটাৰ ফাংচন ইয়াত হৈছিল এটা ফিল্ডটো বনোৱা দেখি মানে ইয়াত ফাংচন আৰু থিয়েটাৰ নহব সেইকাৰণে থিয়েটাৰৰ কাম আগত দেখি চলি আছে কালিৰ পৰা থিয়েটাৰ আপোনালোকে আহিব ইতিহাস থিয়েটাৰ প্ৰথমবাৰৰ কাৰণে লগাইছে কৰোৰাত আপোনালোকে আহিব চাই ভাল পাব বহুত ভাল লাগিব আগে পিছেও থিয়েটাৰ ভাল হয় এবাৰো ভাল হ'ব আশা কৰোঁ যাতে আপোনালোকে সকলোৱে আহে নিশি গন্ধা ভাঙে তন্দ্ৰা মন আকাশৰ মধুচন্দ্ৰা নিশি গন্ধা মঞ্চটো বনোৱা হোৱা নাই আপোনালোকে চাই থাকক ভিডিঅ' কাম চলি আছে ইয়াত এলে কাপোৰ চেঞ্জ মানে কাপোৰৰ কাম কৰিব মানে মানুহবিলাক আহি কেলে ইয়াতে কাপোৰটো চেঞ্জ কৰি দিব আৰু বেলেগ নাই ইয়াতে চাব লাগে একো নাই এইবিলাক ট্ৰাক আছে ইয়াতে এবাৰ তাৰা কাম আছে কাম ক্লিয়াৰে হোৱা নাই এমনি কাম আঙ্গেল আমাৰ ইতিহাস থিয়েটাৰ আপোনালোকে চাই থাকক আহিছে এইবিলাক দেখাই দে यहाँ पर होगा इतिहास थिएटर हम लोग यहाँ से आगे आ रहे हैं ये है कोरोरा मिनी स्टेडियम मतलब जुबिन गार्ग स्टेडियम आप लोग नाम हो चुका है